আৰু ফলে সৰুপথাৰ খৰাং পৰিস্থিতি বুজ ল'বলৈ উপস্থিত হৈছে দুজনকো কেবিনেট মন্ত্ৰী সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনৰ সময় উপযোগী চিন্তা আৰু পদক্ষেপৰ বাবে সৰুপথাৰ খৰাং পীড়িত অঞ্চল ঘোষণা কৰিছিল ৰাজ্যিক কেবিনেটে খৰাং পীড়িত অঞ্চল ঘোষণা কৰাৰ পিছতে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত উপস্থিতি পৰিস্থিতি পৰ্যবেক্ষণ কৰিছে ইতিমধ্যে কেবিনেট মন্ত্ৰীয়ে আৰু ইতিমধ্যে সৰুপথাৰ উপস্থিত হৈছে জলসিঞ্চন বিভাগৰ মন্ত্ৰী অশোক সিংহাল আৰু ৰাজ্য আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ মন্ত্ৰী যোগেন মহন সৰুপথাৰ ৰাজ্য চক্ৰৰ অধীনৰ নাগালেণ্ড সীমান্তৱৰ্তী চিৰনিজান গাঁও পঞ্চায়তৰ অধীনৰ খৰাং পীড়িত অঞ্চল পৰিদৰ্শন কৰে বৰষুণৰ অভাৱত কৃষকসকলে সন্মুখীন হোৱা খৰাং সমস্যাৰ জোৰা মৰাৰ বাবেই ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰে সকলো প্ৰকাৰে সহায় সহযোগিতা আগবঢ়োৱাৰ আশ্বাস দিয়ে মন্ত্ৰীদ্বয়ে যোৱা বুধবাৰ যিটো কেবিনেট হৈ গ'ল তাত প্ৰস্তাৱ লোৱা গ'ল যে সৰুপথাৰ সমষ্টিৰ 21টা আৰু গোলাঘাট সমষ্টিৰ 6টা পঞ্চায়ত আমি ড্ৰাউট এৰিয়া ডিক্লেয়াৰ কৰিছোঁ খৰাং অঞ্চল ডিক্লেয়াৰ কৰিছোঁ আৰু তাত কৃষক ৰাইজক আৰ্থিক অনুদান কিদৰে আগবঢ়াব পাৰি ৰাজহুৱা মন্ত্ৰীক এই নিৰ্দেশ দিলে আৰু আগন্তুক দিনবোৰত কেনেকৈ জলসিঞ্চনৰ জৰিয়তে ভৱিষ্যত যদি এই সমস্যাটো হয়ো তথাপিও কৃষক এজন খেতি কৰিব পাৰে তাৰ ব্যৱস্থা কৰাৰ দায়িত্ব মোক দিছে জলসিঞ্চন বিভাগে আগন্তুক দিনত বিধায়কৰ লগত কথা পাতি এটা ধুনীয়া প্ৰকল্প নিৰ্মাণ কৰাৰ পৰিকল্পনাৰে আমি আগবাঢ়ি যাম ইয়াতে আৰু ফুটবল খেলি পোৱা অৱস্থা হৈ আছে গতিকে এইটো সঁচাই দুখজনক আজি এই প্ৰকৃতিৰ এনেকুৱা ধৰণৰ আজি হয়তো কিবা গ্লোবেলাইজেশ্যন বা অন্য বিজ্ঞানীসকলক ক'ব এইটো কিয় বৰষুণ হোৱা নাই গতিকে এইখিনি ৰাইজৰ যথেষ্ট ক্ষতি হৈছে আমি যোৱা জনা তথ্যমতে সৰুপথাৰ সমষ্টি 21টা পঞ্চায়ত আৰু গোলাঘাট সমষ্টিৰ 6টা 27টা পঞ্চায়তত এই খৰাং পীড়িত অঞ্চল হৈ আছে আৰু গোটেই 26টা 27টা পঞ্চায়তে আমি খৰাং পীড়িত এটা পঞ্চায়ত বুলি ঘোষণা কৰা হ'ল যোৱা কেবিনেটত ঘোষণা হৈছে আৰু আমি লগে লগেই আমি এটা হেৰি আজি ভ্ৰমণ কৰিছোঁ আৰু ইয়াত যি ব্যৱস্থা ল'ব লাগে আমি ল'ব লাগিব কাৰণ এইখিনি ৰাইজ আমাৰ ৰাইজ এইখিনি ৰাইজক আমি সকাহ দিয়াটো দুৰ্যোগ ব্যৱস্থা